নমস্কাৰ ষ্টুডিঅত মই দীপানিতা আৰু এই মুহূৰ্তত লৈ আহিছো এটা বিশেষ খবৰ আজি বিটিএছৰ মুৰব্বী হিচাপে শপত লব প্ৰমোদ বৰুৱে আৰু দিনৰ 11 বজাত আনুষ্ঠানিকভাৱে শপত গ্ৰহণ কৰিব ইউপিপিএলৰ সভাপতি তথা প্ৰাক্তন ছাত্ৰ নেতা প্ৰমোদ বৰুৱে আমি জনাইছো এই মুহূৰ্তত এই বিশেষ খবৰটি ইনিউজ এনৰ দৰ্শকক বিটিএছৰ মুৰব্বী হিচাপে আজি শপত লব প্ৰমোদ বৰুৱে আৰু দিনৰ 11 বজাত আনুষ্ঠানিকভাৱে শপত গ্ৰহণ কৰিব ইউপিপিএলৰ সভাপতি তথা প্ৰাক্তন ছাত্ৰ নেতা প্ৰমোদ বৰুৱে আৰু প্ৰমোদ বৰুৱৰ লগতে অন্য 5 গৰাকী পৰিষদে শপত লব আনুষ্ঠানিকভাৱে আৰু বিটিএছ সচিবালয়ৰ সমীপৰ গ্ৰীণ ফিল্ডত অনুষ্ঠিত হ'ব শপত গ্ৰহণ অনুষ্ঠান পুনৰবাৰ জনাইছো এই মুহূৰ্তত ইনিউজৰ দৰ্শকক এই বিশেষ খবৰটি আজি বিটিএছৰ মুৰব্বী হিচাপে আনুষ্ঠানিকভাৱে শপত লব ইউপিপিএলৰ সভাপতি প্ৰমোদ বৰুৱে 17 বছৰীয়া হাগ্ৰামা মহিলাৰীৰ ৰাজত্বৰ অৱসান ঘটাই আজি বিটিএছৰ মুৰব্বী হিচাপে শপত গ্ৰহণ কৰিব ইউপিপিএলৰ সভাপতি প্ৰমোদ বৰুৱে বিটিএছৰ পৰিৱৰ্তনৰ শ্লোগানেৰে পৰিষদ গঠন কৰিবলৈ ওলোৱা ইউপিপিএল বিজেপি আৰু গণসুৰক্ষা পাৰ্টিৰ সন্মিলিত কাৰ্যবাহী পৰিষদৰ আজি শপত গ্ৰহণ অনুষ্ঠানক লৈ বিটিআৰৰ সদৰ কোকৰাঝাৰত চলিছে ব্যাপক আয়োজন নতুন চৰকাৰক লৈ সমগ্ৰ বিটিআৰতে এক উথপথপ পৰিৱেশে বিৰাজ কৰিছে আৰু বিটিএছ সচিবালয়ৰ সমীপৰ গ্ৰীণ ফিল্ডত অনুষ্ঠিত হ'ব শপত গ্ৰহণ অনুষ্ঠান আৰু এই ক্ষেত্ৰত প্ৰশাসনৰ মাজতো ব্যাপক তৎপৰতা পৰিলক্ষিত হৈছে আৰু জানিব পৰা মতে 1 লক্ষাধিক লোকে অংশগ্ৰহণ কৰিব পৰাকৈ সকলো সাজু কৰা হৈছে আৰু যুদ্ধকালীন তৎপৰতাৰে অনুষ্ঠানৰ মঞ্চৰ অভাৱ সাজু কৰা হৈছে আৰু এইখিনিতে উল্লেখ কৰিব লাগিব জনসাধাৰণে যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় তাৰ প্ৰতি গুৰুত্ব আৰোপ কৰা হৈছে বুলি মন্তব্য কৰি অনুষ্ঠানৰ সময়ছোৱাত কভিড প্ৰটকলো মানি চলা হ'ব বুলি ইতিমধ্যে প্ৰশাসনে জানিবলৈ দিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বিত্ত স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত ৰাজ্যৰ মুখ্য সচিব জিষ্ণু বৰুৱাই নৱনিৰ্বাচিত পাৰিষদক শপত বাক্য পাঠ কৰাব আৰু আজি দিনৰ 11 বজাৰ পৰা অনুষ্ঠিত হ'ব শপত গ্ৰহণ অনুষ্ঠান আৰু আজি মাত্ৰ 5 গৰাকী পাৰিষদকে শপত গ্ৰহণ কৰিব ইয়াৰে ভিতৰত আছে 3 গৰাকী ইউপিপিএলৰ আৰু 1 গৰাকীকৈ বিজেপি আৰু গণসুৰক্ষা পাৰ্টিৰ পৰিষদ আৰু জনাই আছো ইউপিপিএলৰ সভাপতি প্ৰমোদ বৰুৱে মুখ্য কাৰ্যবাহী সদস্য হিচাপে শপত গ্ৰহণ কৰাৰ উপৰিও মুখ্য কাৰ্যবাহী হিচাপে ইউপিপিএলৰ কচুগাঁৱৰ বিজয়ী প্ৰাৰ্থী উকিল মুছাহাৰী অথবা দলটোৰ আন এজন জ্যেষ্ঠ নেতা গোবিন্দ বসুমতাৰী আৰু কাৰ্যবাহী সদস্য হিচাপে ইউপিপিএলৰ হৰিসিঙাৰ নিৰ্বাচিত পাৰিষদ সঞ্জয় স্বৰ্গীয়াৰী আৰু বিজেপিৰ নাগ্ৰীজুলীৰ ধৰ্মনাৰায়ণ দাস আৰু গণসুৰক্ষা পাৰ্টিৰ একমাত্ৰ পাৰিষদ তথা দিহিৰা সমষ্টিৰ ঘনশ্যাম দাসে শপত গ্ৰহণ কৰিব শপত গ্ৰহণ অনুষ্ঠানত পাৰিষদৰ পাৰিষদৰ দেখিবলৈ পোৱা গৈছে বিজেপিৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়া ৰাজ্যিক সভাপতি ৰঞ্জিত দাস জি এছ পিৰ নেতাৰ উপৰিও ত্ৰিপুৰাৰ উপ মুখ্যমন্ত্ৰীগৰাকীও উপস্থিত থাকিব বুলি জানিব পৰা গৈছে আৰু ইপিনে শপত গ্ৰহণ অনুষ্ঠানৰ পিছতে নৱনিৰ্বাচিত মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বৰুৱে বিটিচি সচিবালয়ত প্ৰৱেশ কৰিব বুলিও জানিব পৰা গৈছে আমি জনাই আছো এই মুহূৰ্তত ই নিউজেনীৰ দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ তথা বিশেষ খবৰটি হাগ্ৰামা মহিলাৰীৰ 17 বছৰীয়া শাসনকালৰ অৱসান ঘটাই আজি বিটিচিৰ চিফ তথা মুৰব্বী হিচাপে শপত ল'ব ইউপিপিএলৰ সভাপতি তথা প্ৰাক্তন ছাত্ৰ নেতা প্ৰমোদ বৰুৱে আৰু দিনৰ 11 বজাত আনুষ্ঠানিকভাৱে বিটিচি সচিবালয়ৰ সমীপৰ গ্ৰীণ ফিল্ডত অনুষ্ঠিত হ'বলগীয়া শপত গ্ৰহণ অনুষ্ঠানত আনুষ্ঠানিকভাৱে শপত ল'ব প্ৰমোদ বৰুৱে